নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জব ডট ইনফলৈ। বন্ধুসকল, আহিছে ডাইৰেক্টৰেট অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টছমেন ট্ৰেইনিং অসমৰ পৰা ৱৰ্ক ইন ইণ্টাৰভিউ এটা নটিফিকেশ্যন। পষ্টসমূহ হৈছে ছিনিয়ৰ কনচালটেণ্ট পষ্ট, টোটেল আছে এটা। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে আপুনি ফুল টাইম কৰা হ'ব লাগিব বিটেক, মেকানিকেল ইলেক্ট্ৰিকেল প্ৰডাকশ্যন, ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিং বা তাৰ সমপৰ্যায়ৰ। পাৰ্চেণ্টেজ বিচাৰিছে ইয়াত 65। লগতে বিচাৰিছে আপুনি MBA কৰা হ'ব লাগিব। ডিজায়াৰেবল কোৱালিফিকেশ্যন বিচাৰিছে পষ্ট গ্ৰেজুৱেট কোৱালিফিকেশ্যন ইন ইঞ্জিনিয়াৰিং, এইটো হৈছে ডিজায়াৰেবল। হ'লে ভাল, নহ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব। এক্সপিৰিয়েঞ্চ আপোনাৰ থাকিব লাগিব ৰিলেটেড ফিল্ডত কাম কৰা 5 বছৰৰ। জানিব লাগিব কম্পিউটাৰ। লগতে বিচাৰিছে আপুনি লিখিব আৰু ক'ব পৰা হ'ব লাগিব ইংলিছত। মই আপোনালোকৰ হ'ব 80,000 টকা আৰু আপোনালোকৰ ইণ্টাৰভিউ হ'ব 10 জানুৱাৰী ৰাতিপুৱা 11 বজাৰ পৰা। নেক্সট পষ্টৰ নাম হৈছে IT কনচালটেণ্ট পষ্ট, টোটেল আছে এটা। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে আপুনি কৰা হ'ব লাগিব বিটেক কম্পিউটাৰ ছায়েন্সত বা ইনফৰমেশ্যন টেকনলজিত বা তাৰ সমপৰ্যায়ত। বিচাৰিছে মিনিমাম 60%। ডিজাইৰেবল কোৱালিফিকেশ্যন বিচাৰিছে আপুনি MBA কৰা হ'ব লাগিব, যদি আছে ভাল, নহ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াতো বিচাৰিছে মিনিমাম 5 বছৰৰ এক্সপিৰিয়েঞ্চ ৰিলেটেড ফিল্ডত কাম কৰা। জানিব লাগিব ডকুমেণ্টেশ্যন, ক'ব লাগিব আপোনালোকৰ ৰিপৰ্ট ৰাইটিং স্কিল, ইংলিছত আপোনালোকে ক'বলৈ আৰু লিখিব পৰা হ'ব লাগিব। দৰমহা আপোনালোকৰ হ'ব 40,000 টকা আৰু আপোনালোকৰ ইণ্টাৰভিউ হ'ব 10 জানুৱাৰী ৰাতিপুৱা 11 বজাৰ পৰা। নেক্সট পষ্টৰ নাম হৈছে ফাইনেন্সিয়েল কনচালটেণ্ট পষ্ট, টোটেল আছে এটা। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে আপুনি কৰা হ'ব লাগিব মাষ্টাৰ ডিগ্ৰী ইন কমাৰ্চ বা ইকনমিক্স বা একাউণ্টিঙত। ইয়াতো বিচাৰিছে মিনিমাম 60%, বা আপোনালোকে কৰা হ'ব পাৰে CA মানে চাৰ্টাৰ একাউণ্টেণ্ট। এবল কোৱালিফিকেশ্যন MBA যদি আছে ভাল, নহ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব। এক্সপিৰিয়েঞ্চ বিচাৰিছে 5 বছৰৰ ফাইনেন্সিয়েল মেনেজমেণ্টত কাম কৰা। মই আপোনালোকৰ হ'ব 35,000 টকা আৰু আপোনালোকৰ ইণ্টাৰভিউ হ'ব 10 জানুৱাৰী 2 বজাৰ পৰা। নেক্সট পষ্টৰ নাম হৈছে ডেটা এণ্ট্ৰি অপাৰেটৰ পষ্ট, টোটেল আছে এটা। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্ট ছায়েন্স কমাৰ্চ, আপুনি যিকোনোৰে হ'ব পাৰে। আপোনালোকে কৰা হ'ব পাৰে 1 ইয়াৰ চাৰ্টিফিকেট কম্পিউটাৰ ফাণ্ডামেণ্টেল বা প্ৰগ্ৰেমিং এছিষ্টেণ্ট বা অফিচ মেনেজমেণ্ট বা টেলি একাউণ্টিঙত বা তাৰ সমপৰ্যায়ৰ। এক্সপিৰিয়েঞ্চ বিচাৰিছে 3 বছৰৰ ছেম ফিল্ডত কাম কৰা আৰু আপোনালোকৰ দৰমহা হ'ব 20,000 টকা। ইণ্টাৰভিউ আপোনালোকৰ হ'ব 9 জানুৱাৰী 11 বজাৰ পৰা। পষ্টৰ নাম হৈছে ছাপৰ্ট ষ্টাফ, মাল্টিটাস্কিং ষ্টাফ পষ্ট, টোটেল আছে এটা। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ, লগতে বিচাৰিছে 2 বছৰৰ এক্সপিৰিয়েঞ্চ ছেম ফিল্ডত কাম কৰা। দৰমহা আপোনালোকৰ হ'ব 15,000 টকা আৰু আপোনালোকৰ ইণ্টাৰভিউ হ'ব 9 জানুৱাৰী 11 বজাৰ পৰা। আপোনালোকৰ ইণ্টাৰভিউ হ'ব ডাইৰেক্টৰেট অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টছমেন ট্ৰেইনিং আছাম ৰিহাবাৰী গুৱাহাটীত। ওপৰৰ পষ্টসমূহত যি ডেট দিয়া গৈছে সেই ডেটৰ মতে আপোনালোকে গৈ উপস্থিত হ'ব লাগিব এই এড্ৰেছটোত। আপোনালোকৰ বয়স 40ৰ ওপৰত হ'ব নোৱাৰিব। মন দিব, পষ্ট নম্বৰ 4 আৰু 5 মানে আমি ক'ব পাৰোঁ ডেটা এণ্ট্ৰি অপাৰেটৰ আৰু ছাপৰ্ট ষ্টাফ, মাল্টিটাস্কিং ষ্টাফৰ কাৰণে এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কৰা হ'ব লাগিব। আৰু বাকীবোৰ পষ্টত আপোনালোকে এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কৰা নহ'লেও এপ্লাই কৰিব পাৰিব। এপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব, এইটো হৈছে ৱৰ্ক ইন ইণ্টাৰভিউ। ইণ্টাৰভিউ দিনাখন আপোনালোকে লগত লৈ যাবলৈ নাপাহৰিব আপোনালোকৰ সকলো অৰিজিনেল ডকুমেণ্টছ এণ্ড লগতে জেৰক্স কপি আপোনালোকৰ সকলো চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিটৰ। আৰু লগতে লৈ যাব নাপাহৰিব 2 কপি ৰিচেণ্ট পাছপৰ্ট ছাইজ ফটো। ফিল আপ কৰি লৈ যাব নাপাহৰিব 1 ষ্টেণ্ডাৰ্ড ফৰ্ম ইণ্টাৰভিউ দিনাখন। মন দিব, ৱৰ্ক ইন ইণ্টাৰভিউত আগতীয়াকৈ এপ্লাই কৰিব নালাগে, চিধা গৈ আপোনালোকে ৰিপৰ্ট কৰিব পাৰিব যি টাইম দিয়া গৈছে তাৰ 1 ঘণ্টাৰ আগতে। সকলোৱে নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক job.info অফিচিয়েল ৱেবছাইট job.info.com। লিংক ভিডিঅ'টো ডিছক্ৰিপশ্যনতো আছে, তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা এই নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। ভিডিঅ'ত আকৌ এবাৰ লগ পাম। জয় আই অসম।